মই দেখছো কালি এক গ্রুপত দিছে তো ফটো। ইয়াৰ ফলত যেনেকুৱা এটা পৰিস্থিতি হৈছে, মন্দিৰৰ মণিকূটৰ ভিতৰত লেতেৰা পানী সোমাই গৈছে, নালীৰ পানী। তাৰপিছত পানী ওলাই যোৱা ব্যৱস্থা নাই কোনো। এনেকুৱা অৱস্থাত আমিতো চাই থাকিব পৰা নাই, গতিকে মই গ্ৰুপতো মেছেজ দিছোঁ, ভিডিঅ' পঠাইছোঁ। তাৰপিছতো কোনো বিজেপিৰ পাৰ্টিৰ মানুহ অহা নাই। আমিনগাঁৱত আছে যথেষ্টখিনি, মই জানো বিজেপি পাৰ্টিৰ ঘূৰা মানুহ, কোনো অহা নাই চাবৰ কাৰণে। কিন্তু এনেকুৱা অৱস্থাত যদি তেওঁলোকে চকু মুজি থাকিব পাৰিছে শিৱৰাত্ৰিৰ দিনা, তাত গাখীৰ ঢালি পানী ঢালি সেৱা কৰি কোনো লাভ নাই। গতিকে মই বিচাৰোঁ, জালুকবাৰী সমষ্টি হয় আমিনগাঁও, গতিকে তেওঁলোকে ব্যৱস্থা ল'ব লাগে সোনকালে। এইটো বহুত লজ্জাৰ বিষয় হয়, আমিনগাঁও ৰাইজে এনেকৈ পানীত বুৰ গৈ আছে, জালুকবাৰী সমষ্টিৰ হয়, গতিকে তেওঁলোকে অলপ লাজ পাব লাগে। অনতিবলমে ব্যৱস্থা লওক তেওঁলোকে, নহ'লে পঞ্চায়ত ইলেকশ্যন আহি আছে, তেতিয়া আমিও ব্যৱস্থা ল'ম। তিনিমাহে আজি আমি এই মধ্যমৰ আমি গোটেই মানুহখিনি আৰু আমিনগাঁৱৰ আমি মানে এনেকুৱা কৃত্ৰিম বানত পৰি আছোঁ যে ইয়াৰ মানে কোনো ব্যৱস্থা নাই। ইয়াৰ কি ব্যৱস্থা নাই? এতিয়া নদী নৰ্দমাখিনি আমাৰ সোনকালে মুখ্যমন্ত্ৰী মহোদয়ে মানে সোনকালে আমাক মুকলি কৰি পেলাই অতি অনতিপলমে, কাৰণ আজি দুবছৰে বহুত চিঞৰিলোঁ, এছ ডি চিত তাত গ'লোঁ, ডি চিত তাত গ'লোঁ, চব আহিলে, আহি চাই চাই যায়, কোনো কাম আমাৰ ফলৱৰ্তী হোৱা নাই। সেইকাৰণে মুখ্যমন্ত্ৰী মহোদয়ক মই কাতৰভাৱে অনুৰোধ কৰিছোঁ যে অনতিপলমে আৰু তেওঁ যে ৰৈ থাকিব নালাগে, যে আজিয়ে আহি তেওঁলোকে আমাৰ আমি কেনেকুৱা অৱস্থাত আছোঁ আমাৰ আমিনগাঁওবাসীক তেওঁ যে চাব লাগে। আৰু নামঘৰৰ যিটো অৱস্থা মানে আমাৰ কলে চকুৰ পানী ওলাই যায়। যদি আমাৰ উপাসনা মন্দিৰতেই যদি আমি এনেকুৱাকৈ থৈ দিওঁ তেনেহ'লে আমাৰ অৱস্থা কোনে চাব? আমাকতো তেওঁলোকে নাচায়। যদি মন্দিৰ এটাৰ পানীয়ে যদি সোমাই, লেতেৰা পানীবিলাক সোমাই যদি মন্দিৰত আমি বহি পেলাই যদি উপাসনা কৰিবই নোৱাৰোঁ, চাকি এগছ দিবই নোৱাৰোঁ, তেতিয়া আমি ইয়াত থাকি লাভ নাই আৰু।